नमस्कार स्वागत जानाइछो रिच टाइम लई माजत माथु केटामान दिन दुआर दलित एटा नतुन बसर 2020त तिता मिठा बहु अभिज्ञतार होइते हाजु एटिया सकलो 2021क आदरिबलै किन्तु 2021त हलनि हबो देखत किछु नीति नियम किन्तु कि नीति नियम हलनि हबो चाइ लओ आहक प्रथमते किछु फोनत बन्ध हबो व्हाट्सएप 2021ৰ 1 জানুৱাৰীৰ পৰা কিছু এণ্ড্ৰয়েড আৰু iOS ফোনত বিকল হৈ পৰিব WhatsApp। ইতিমধ্যে কোম্পানী হদৰি কৰা মতে যিবোৰ ফোনৰ ছফটৱেৰ পুৰণি হৈছে তেনে ফোনবোৰত কাম নকৰিব WhatsApp। দ্বিতীয়তে GST ৰিটাৰ্ণ প্ৰক্ৰিয়া সলনি হ'ব নিয়ম 2021ৰ পৰা দেশত ক্ষুদ্ৰ ব্যৱসায়ীসকলে সৰল আৰু ত্ৰিমাসী GST ৰিটাৰ্ণৰ সুবিধা লাভ কৰিব এই নিয়ম অনুসৰি যিসকল ব্যৱসায়ীৰ টার্ন ওভার 5 কোটিতকৈ কম তেওঁলোকে প্ৰতিটো মাহত GST ৰিটাৰ্ণ কৰিবলৈ প্ৰয়োজন নাই তৃতীয়তে লেণ্ডলাইনৰ পৰা মোবাইল ফোনলৈ কল কৰিব হলে প্ৰয়োজন হ'ব শূন্যৰ 2021 চনৰ 1 জানুৱাৰীৰ পৰা আপুনি লেণ্ডলাইনৰ পৰা মোবাইল ফোনলৈ কল কৰিব হলে আগত ব্যৱহাৰ কৰিব লাগিব শূন্য বিনা শূন্যত আপুনি ফোন কৰিব নোৱাৰিব চতুৰ্থতে আছে বাহনৰ মূল্য বৃদ্ধি 2021 চনৰ পৰা বিভিন্ন মডেলৰ বাহনৰ মূল্য বৃদ্ধি হ'ব 2020 চনৰ তুলনাত এই বাহনবোৰৰ দাম যথেষ্ট বৃদ্ধি হ'ব এতিয়ালৈকে মাৰুতি মহিন্দ্ৰা ৰেনো এমএইচ মটৰৰ বিভিন্ন মডেলৰ বাহনৰ মূল্য বৃদ্ধি হ'ব বুলি ঘোষণা কৰা হৈছে পঞ্চমত আছে ফাষ্টেগ 1 জানুৱাৰীৰ পৰা অনিবাৰ্য হ'ব ইতিমধ্যে কেন্দ্রীয় মন্ত্রী নীতিন গডকরিয়ে ঘোষণা কৰিছে 2021 চনৰ পৰা চাৰিচকীয়া বাহনত ফাষ্টেগ থকাটো অনিবাৰ্য হ'ব আৰু যদিহে বাহনসমূহত ফাষ্টেগ লগোৱা নহয় তেন্তে টুলগেটসমূহত দুগুণ ফাইন ভৰিব লাগিব বাহন চালকসকলে আৰু ইয়াৰ লগে লগে মই কাবেৰিয়ে বিদায় লৈছো পৰৱৰ্তী খবৰৰ বাবে চাই থাকিব ৰিচ টাইম।